Hello, বন্ধুসকল মোৰ নাম ৰেকিয়া ফিডি মোৰ চেনেল আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো তো বন্ধুসকল ওয়াটার রিসোর্স ডিপাৰ্টমেণ্ট অসমৰ কিছু পোষ্ট মুকলি হৈছে আৰু এই পোষ্টৰ বাবে অসমৰ যিকোনো ডিষ্ট্ৰিক্টৰ লৰা আৰু ছোৱালী এপ্লাই কৰিব পাৰিব যদি আপুনি এই পোষ্টৰ বাবে এপ্লাই কৰিব বিচাৰে এই ভিডিঅটো শেষলৈকে চাব মই গোটেই পোষ্টৰ বিষয়ে ডিটেইলত ক'ব চেষ্টা কৰিম যদি আমাৰ চেনেলটো আপুনি প্ৰথমবাৰৰ বাবে ভিজিট কৰিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্রাইব কৰি সাইডৰ বেল আইকনটো প্ৰেছ কৰিব সো প্ৰথমে আমি defensecareer.in ৱেবছাইটটোত আহিব পাৰে ইয়াত এটো এটা জব নিউজ হৈছে ইয়াত বিভিন্ন ধৰণৰ চাকৰি খবৰ ইয়াতে পোৱা যায় apply link ho apuni mobile to apply kori paribo link ho pai jabo so prothome ami water resource department assam so ei poster be jitu apply kora last date dia hoise 18 january 2021 mane 2021 sonor 18 january porjonto ei poster be apuni apply kori paribo thik ase so yar apunoko kichu basic informations ase total poster sankha ase 87 ta total poster sankha ase আমি তললে চাও টোটাল 87 টা টোটাল পোস্টৰ সংখ্যা আছে আনৰিজার্ভ মানে জেনেৰেলৰ বাবে আছে 47 টা পোস্ট ওবিসিৰ বাবে 21 টা পোস্ট ৰিজাৰ্ভেশ্যন আছে এছচিৰ এছটিৰ বাবে 14 টা পোস্ট ৰিজাৰ্ভেশ্যন আছে আৰু ইডব্লিউএছ ক্যান্ডিডেটৰ বাবে 5 টা পোস্ট ৰিজাৰ্ভেশ্যন আছে পোস্টৰ নাম হৈছে জুনিয়ৰ ইঞ্জিনিয়াৰ সিভিল এই পোস্টৰ বাবে যিটো বয়সৰ সময়সীমা ধৰা হৈছে 18 বছৰ পৰা 38 বছৰ লৰা ছোৱালী এই পোষ্টৰ বাবে এপ্লাই কৰিব পাৰিব আৰু এজ ৰিলেক্সেশ্যন পাই যাব আপুনি 5 বছৰ এছটি এছচি লৰা ছোৱালী ৰিলেক্সেশ্যন পাব আৰু ওবিসি লৰা ছোৱালী পাব 3 বছৰ এজ ৰিলেক্সেশ্যন পাই যাব আৰু যি পিডব্লিউডি কেন্ডিডেট তেওঁলোকে 10 বছৰ ৰিলেক্সেশ্যন পাই যাব দৰমহা হ'ল 14000 পৰা 60500 টকা প্ৰতি মাহে দৰমহা হ'ব গ্ৰেড পে হ'ব 8700 টকা আপোনালোকৰ গ্ৰেড পে পাই যাব আৰু এই পোষ্টৰ বাবে এপ্লাই কৰোঁতে আপোনালোকে এপ্লিকেশ্যন ফিজো দিব লাগিব 285 টকা 40 পইচা জেনেৰেল লৰা ছোৱালী দিব লাগিব OBC দিব লাগিব 185 টকা 40 পয়সা ST বা SC ক্যান্ডিডেটে 185 টকা 40 পয়সা দিব লাগিব আর জিবুর PWD ক্যান্ডিডেট বা BPL ক্যান্ডিডেট তেওলোকে 35 টকা অ্যাপ্লিকেশন ফিজ দিব লাগিব আর এই অ্যাপ্লিকেশন ফিজ আপোনালোকে ডেবিট কার্ড ক্রেডিট কার্ড বা নেট ব্যাংকিং থ্রু আপুনি দিব পাৰিব আর এই পোস্টৰ বাবে এপ্লাই কৰা যেটো এলিজিবিলিটি ক্রাইটেরিয়া মানে আপুনি এই পোস্টৰ বাবে এপ্লাই কৰিবলৈ অসমৰ স্থায়ী বাসিন্দা হ'ব লাগিব যদি আপুনি অসমৰ হয় তেতিয়াহ'লে এই পোষ্টৰ বাবে এপ্লাই কৰিব পাৰিব আৰু ইয়াত যদি আপুনি এপ্লাই কৰিব বিচাৰে প্ৰথমতে আপুনি অফিচিয়েল ছাইট ভিজিট কৰি আপোনালোকে যিখন নটিফিকেশ্যন সেইখন চাব পাৰে এই পোষ্টৰ বাবে আপোনালোকে অনলাইন এপ্লাই কৰিব লাগিব এইটো অনলাইন এপ্লাই কৰাৰ যিটো ডেট দিয়া হৈছে 17 ডিচেম্বৰৰ পৰা অনলাইন এপ্লাই ষ্টাৰ্ট হ'ব আৰু 18 জানুৱাৰী 2021লৈকে এই পোষ্টৰ বাবে এপ্লাই চলি থাকিব আৰু এই পোষ্টৰ বাবে এপ্লাই কৰাৰ যিটো আপোনালোকৰ শিক্ষাগত অৰ্হতা বিচৰা হৈছে আপোনালোকৰ 3 ইয়ার্স ডিপ্লোমা ইন সিভিল ইঞ্জিনিয়ারিং গভর্নমেন্ট রিকগনাইজ ইনস্টিটিউটৰ পৰা আপোনালোকে যদি ইঞ্জিনিয়ারিং কৰিছে এই বিভাগত তেন্তে হলে এই পোষ্টৰ বাবে আপোনালোকে এপ্লাই কৰিব পাৰিব অনলাইন এপ্লাই কৰা লিংক ভিডিঅ' তলৰ ডেসক্রিপশনত আপোনালোকে তললৈ স্ক্রল কৰিলে পাই যাব ইয়াত এডভার্টাইজমেন্টৰ লিংক আৰু অনলাইন এপ্লাই কৰা লিংক ইয়াত এভেলেবল আছে এই লিংকৰ সহায়ত আপোনালোকে নিজৰ মোবাইলতো এপ্লাই কৰিব পাৰিব তো যদি আপোনালোকৰ কিবা মনত ডাউট আছে তো মোজে মোক কমেন্ট কৰি জনাব মই নিশ্চয় হেল্প কৰিব চেষ্টা কৰিম যদি আমাৰ চেনেলটো আপুনি প্ৰথমবাৰৰ বাবে ভিজিট কৰিছে তেন্তে হলে চেনেলটো ছাবস্ক্রাইব কৰি ইয়াত বিভিন্ন ধৰণৰ চাকৰি খবৰ ইয়াত আপডেট দিয়া হয় ভিডিঅ' চোৱাৰ বাবে ধন্যবাদ জয় হিন্দ